নমস্কাৰ বন্ধুসকল, সৰ্বপ্ৰথমে মই আপোনালোক সকলোলৈ মোৰ অল ইন ওৱান চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পাইছে মোৰ কমেণ্ট বক্সত জনাবচোন। আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। বেল আইকনটো দবাই দিয়াৰ লগে লগে মই দিয়া ভিডিঅ'বিলাক আপুনি পোনপ্ৰথমে চাবলৈ পাব। তেনেহ'লে বলকচোন, আজি মই যিটো ভিডিঅ' লৈ আহিছিলোঁ সেই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি মই লৈ আহিছোঁ এটা নিমখৰ ওপৰত ভিডিঅ'। আপোনালোকে যদি নিমখ খালে কি হয় আৰু নিমখ মানেনো কি, এইবিলাক যদি আপুনি জানিবলৈ আগ্ৰহী তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাওক। আমি প্ৰথমতে জানি ল'ব লাগিব নিমখ মানেনো কি। নিমখ হৈছে এবিধ যৌগ যাক ছ'ডিয়াম ক্ল'ৰাইড বুলি কোৱা হয়, য'ত ছ'ডিয়াম আৰু ক্ল'ৰিন নামৰ দুবিধ মৌল থাকে। পানীত মিহলি কৰিলে এই দুয়োটা মৌল পৃথক পৃথক হৈ পৰে। শৰীৰত ইয়াৰ প্ৰয়োজনীয়তা কি জানেনে? আমাৰ শৰীৰটো এক বৈদ্যুতিক যন্ত্ৰৰ দৰে। শৰীৰৰ সম্পূৰ্ণ কৰ্ম কেতবোৰ আয়নৰ ওপৰত নিৰ্ভৰশীল। ইয়াৰ কেতবোৰ আয়নৰ ঋণাত্মক গুণৰ আৰু আন কেতবোৰ যোগাত্মক গুণৰ। শৰীৰৰ কোষবোৰ ক্ৰিয়াশীল হ'বলৈ এই আয়নসমূহৰ কোষসমূহৰ ভিতৰৰ পৰা বাহিৰলৈ আৰু বাহিৰৰ পৰা ভিতৰলৈ অহা যোৱা কৰা দৰকাৰ। এটি ঋণাত্মক আয়নৰ কোষবোৰৰ ভিতৰলৈ গ'লে এটি যোগাত্মক আয়ন বাহিৰলৈ ওলাই যায়। এনেদৰে আমাৰ শৰীৰৰ আটাইবোৰ কোষ সক্ৰিয় হৈ থাকে। এই আয়নসমূহৰ মূলত হ'ল ছ'ডিয়াম, পটাছিয়াম, কেলছিয়াম আৰু ক্ল'ৰিন। ছ'ডিয়ামে আমাৰ কোষবোৰৰ মাজত থকা জলীয় অংশ সঠিক পৰিমাণত বজাই ৰাখিবৰ কাৰণে সহায় কৰে। সহজ সৰল ভাষাত ক'বলৈ গ'লে আমাৰ শৰীৰৰ সম্পূৰ্ণ জালিয়াংশ এই ছ'ডিয়াম অৰ্থাৎ নিমখৰ ওপৰত নিৰ্ভৰশীল। ইয়াৰ অভাৱত শৰীৰত জলীয়াংশ কমি যাব আৰু অত্যাধিক হ'লে শৰীৰৰ জলীয়াংশ বৃদ্ধি হ'ব। নিমখত থকা আনবিধ মৌল ক্ল'ৰিন আমাৰ পাকস্থলীৰ পৰা নিঃসৰিত হোৱাৰ অম্লৰসৰ কাৰণে দৰকাৰ। ইয়াৰ উপৰিও শৰীৰৰ জলীয় অংশৰ সন্তুলন বজাই ৰখাটো ক্ল'ৰিনে সহায় কৰে। এতিয়া আহোঁ আমি অত্যাধিক নিমখ খালে কি হ'ব পাৰে। অত্যাধিক নিমখ খালে আপোনাৰ শৰীৰটো ফুলিব পাৰে। উচ্চ ৰক্তচাপ থকা ৰোগীৰ ৰক্তচাপ বাঢ়িব পাৰে। 3 নম্বৰতে হ'ল শকত হ'ব পাৰে। 4 নম্বৰ শৰীৰৰ কেলছিয়াম পৰিমাণ কমি যায়, যাৰ ফলত হাড়ৰ বিষ লগতে হাড়বোৰ থুনুকা হৈ পৰে। পাকস্থলী কেঞ্চাৰ ৰোগ হ'ব পাৰে। আৰু নিমখ কম খালে কি হয় জানেনে? শৰীৰৰ ৰক্তচাপ কমি যাব যদি আপুনি নিমখ কম খায়। কোষবোৰ নিষ্ক্ৰিয় হ'ব, মানে কোষবোৰ কাম নকৰা হ'ব। শৰীৰৰ মাংসপেশীবোৰ টান হৈ পৰিব, যাৰ ফলত ৰোগীয়ে লৰচৰ কৰিব নোৱাৰা হ'ব। শৰীৰৰ জলীয় অংশ কমি যোৱাৰ ফলত ডিহাইড্ৰেচন ৰোগৰ চিকাৰ হ'ব পাৰে। কথা কোৱাৰ অসুবিধা হ'ব বা ক'লেও অতি লাহে লাহে ক'বলগীয়া হয়। মস্তিষ্কৰ সন্তুলন হেৰাই যাব পাৰে। এই বিভিন্ন ধৰণৰ বেমাৰত আপুনি ভুগিব পাৰে। এতিয়া আহিছোঁ আমি নিতৌ কিমান নিমখ খাব লাগে। আপোনালোকে হয়তো নিমখ খায় আৰু কিমান খাব লাগে তাৰ জোখ আপোনালোকে হয়তো নাজানে। নহ'লে আজি শুনকচোন। সাধাৰণতে কোনো ৰোগ নাথাকিলে নিতৌ 6 গ্ৰামতকৈ ছ'ডিয়াম খাব লাগে। আমাৰ শৰীৰৰ প্ৰতি লিটাৰ ঘামত 0.5 পৰা 1.9 গ্ৰাম ছ'ডিয়াম থাকে। সেয়েহে ঘাম বেছিকৈ ওলালে নিমখ বেছিকৈ খাবলগীয়া হয়। তাৰোপৰি ৰোগীয়ে যদি ডায়েৰিয়া ৰোগত ভোগে তেনেহ'লে নিমখ বেছিকৈ খাব লাগে। আমি চাহ খোৱা চামুচৰ 1 চামুচত 2003 মিলিগ্ৰাম ছ'ডিয়াম থাকে। সেয়েহে খানা বনাওঁতে ঘৰত কিমান চামুচ নিমখ ব্যৱহাৰ হয় তাৰ সৰ্বমুঠ ঘৰৰ সদস্যসকলৰ হৰণ কৰিলে গাই প্ৰতি কিমান ছ'ডিয়াম দিনটোত খোৱা হয় ওলাই যাব। ইয়াৰ উপৰিও আমি খোৱা বিস্কুট, চিপছ, কুৰকুৰি এইবিলাক সকলোতে সংৰক্ষিত খাদ্য, আচাৰ ইত্যাদি অত্যাধিক মাত্ৰাত ছ'ডিয়াম থাকে। সেয়েহে এনেবোৰ খাদ্য খাওঁতে খাদ্যৰ পেকেটত লাগি থকা ফুড ভেলুৰ তালিকাখন চালে আপুনি কিমান ছ'ডিয়াম খালে গম পাই যাব। আপুনি জানেনে নিমখৰ সোৱাদ নথকা ব্ৰেডটোতো বহুত পৰিমাণে নিমখ থাকে। তেনেহ'লে বন্ধুসকল, আজিলৈ মই ভিডিঅ'টো ইমানতেই ৰাখিছোঁ। আকৌ এটা নতুন ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।